আজি বনাম তেল পিঠা, একদম সিম্পলকৈ বনাম। যদি নাজানে ভিডিওটো চাই চাই বনাব পাৰিব। কাঁহীখনত ললোঁ মই অকণমানকৈ পিঠাগুড়ি, ওপৰতে লৈছোঁ এতিয়া মই নিমখ, যিমানে প্ৰয়োজন হয় সিমানেই পানী দিলোঁ ওপৰতে। আৰু যিহেতু পিঠাগুড়িখিনি মাৰোঁতে আমাৰ গোটেই লাহি পাহি হ'ব লাগিব, সেইকাৰণে পানী অকণমান বেছিকৈ লাগিব। আৰু এতিয়া দেখিছে নহয় কিমান লাহি পাহি হৈছে, মই আকৌ লাহি হ'লেহে তেল পিঠা খাই ভাল পাওঁ, গতিকে অকণমান পানী বেছিকৈ দিছোঁ। এতিয়া আকৌ তাৰপৰা মই এটুকুৰা এটুকুৰাকৈ লৈ ধুনীয়াকৈ গোল গোল বনাই এতিয়া পিঠাৰ আকাৰত বনাই গৈ থাকিম। এতিয়া আহিছোঁ লিপষ্টিকটোৰ কাৰণে, আজি লিপষ্টিকটো অকণমান ডাৰ্ক হৈছে। আগৰ ভিডিঅ'টোতো মোক বহুতে কৈছিলে যে ভাত বনোৱা টাইমত ইমান ডাৰ্ককৈ লিপষ্টিক নলগাই নহয় মাইনা বুলি। আচলতে মই এঠাইলৈ ওলাই গৈছিলোঁ আৰু আহি দেখিলোঁ যে ভালেই লাগিছে, সেইকাৰণে আকৌ ৰিমভ কৰি নাথাকিলোঁ। আকৌ ৰিমভ কৰি থাকিলে দেৰি হৈ যায়, এইফালে আকৌ মোৰ তাৱাখনত গোটেইবোৰ পিঠা কুলালে, গতিকে একেলগে বহাই দিলোঁ, হৈও গ'ল। আৰু ধুনীয়াকৈ চাহৰ লগত খাবলৈ বুলি উলিয়াই ল'লোঁ। আৰু আজিলৈ ইমানে, কেনে পালে জনাব। বাই।